নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আজি হৈছে অক্টোবৰ মাহৰ ৩ তাৰিখ আৰু আজিৰ পৰা শিক্ষক ছাত্ৰ ছাত্ৰীসকলৰ অনলাইন এটেণ্ডেন্স বিশেষভাৱে লক্ষ্য কৰা হ'ব। আৰু এতিয়াৰ পৰা যেহেতু আমি অনলাইন এটেণ্ডেন্স দিব লাগিব, গতিকে আমাৰ যি ছুটিও আমি অনলাইন ল'ব লাগিব। অৰ্থাৎ আমি চিএল ল'বলগীয়া হ'ল, ইএন ল'বলগীয়া হ'ল, মেডিকেল লিভ ল'বলগীয়া হ'ল, এনেকুৱা ধৰণৰ যদি কিবা ছুটি ল'বলগীয়া হয়, শিক্ষা সেতু পৰ্টেলৰ জৰিয়তে আমি কেনেকুৱা ধৰণে এই ছুটিটো ল'ম, অৰ্থাৎ শিক্ষা সেতুৰ জৰিয়তে আপুনি চিএল কেনেকৈ ল'ব, ইএল কেনেকৈ ল'ব, মেডিকেল লিভ কেনেকৈ ল'ব, সেই আটাইখিনি কথা আপোনালোকক ষ্টেপ বাই ষ্টেপ জনাই দিবৰ কাৰণে চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈকে চাব। আৰু আপোনালোকে যদি আমাৰ নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু লগতে আমাৰ ফেচবুক পেজ নলিনী কান্ত ডেকা যদি ফ'ল' কৰা নাই, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাত গৈ আপোনালোকে ফ'ল' কৰি ল'ব। শ্ৰদ্ধা ছাৰ বাইদেউসকল, আমাৰ ফেচবুক পেজ নলিনী কান্ত ডেকা, এই নলিনী কান্ত ডেকা ফেচবুক পেজত আমি ইউটিউবত আপলোড কৰা সকলোবিলাক ভিডিঅ' বা আন কিছু খবৰ, শিক্ষাৰ লগত জড়িত খবৰ যিবিলাক নেকি শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীৰ কাৰণে উপযোগী, তাত আমি আপলোড কৰোঁ। গতিকে আপুনি যদি আমাৰ ফেচবুক পেজ নলিনী কান্ত ডেকা এতিয়ালৈকে ফ'ল' কৰা নাই, অনুগ্ৰহ কৰি পেজটো ফ'ল' কৰিব, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া। আমি অনলাইন ছুটি ল'বৰ বাবে প্ৰথমতে আমি কি কৰিব লাগিব, আমাৰ মোবাইলত থকা শিক্ষা সেতু অসম নামৰ যিটো এপ্লিকেশ্যনটো খুলি ল'ব লাগিব। এপ্লিকেশ্যনটো খোলাৰ পিছত ইয়াতে আপোনালোকে চাওক, আমাৰ স্ক্ৰীণত 7টা অপশ্যন আহে আৰু এই 7টা অপশ্যনৰ যিটো আমাৰ 5 নম্বৰ অপশ্যন লিভছ বুলি লিখা আছে, সেই লিভছ নামৰ যিটো অপশ্যন, এই অপশ্যনটোত আমি ক্লিক কৰিব লাগিব। যেতিয়া আমি এই লিভছ নামৰ অপশ্যনটোত ক্লিক কৰিম, তেতিয়া আমাৰ সন্মুখত আন এটি নতুন পেজ খোল খাব। এইটো হৈছে সেই নতুন পেজটো। ইয়াতে ওপৰত চাওক, আপোনাৰ এডাল প্লাছ চিন আছে আৰু প্লাছ চিনৰ কাষত চাওক কি লেখা, ওপৰত কি লেখা আছে, লিভ বুলি লেখা আছে। এতিয়া আমি কি কৰিব লাগিব, এই প্লাছ চিনডালত ক্লিক কৰিব লাগিব। যেতিয়া আপুনি প্লাছ চিনত ক্লিক কৰিব, কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এই অপশ্যনটো এই পেজখন বা এই পেজটো খোল খাব। ইয়াতে ছাত্ৰ ছাত্ৰীয়েও যদি ছুটি ল'ব লাগে, এই ব্যৱস্থাৰ জৰিয়তে ল'ব লাগিব, আৰু শিক্ষক শিক্ষয়িত্ৰীসকলেও ছুটি ল'ব লাগিলে এই ব্যৱস্থাৰ জৰিয়তে তেওঁলোকে ছুটি ল'ব লাগিব। ইয়াৰে প্ৰথম যিটো ঘৰ, ইয়াতে চাওক এডাল কাৰ চিন আছে আৰু ইয়াতে ষ্টুডেণ্ট বুলি ওলাই আছে। আমি কি কৰিব লাগিব, আপোনাৰ কেতিয়াবা ষ্টুডেণ্ট বুলি ওলাই থাকিব পাৰে, কেতিয়াবা বেলেগ বুলি ওলাই থাকিব পাৰে। আপোনালোকে এই ষ্টুডেণ্ট বুলি যি বুলিয়ে নাথাকক, প্ৰথম ঘৰটোৰ ইয়াতে থকা ৰঙা যিডাল কাৰ চিন, মানে তলৰ ফালে জোঙা হৈ যে আছে, এই চিনটোত আপুনি কি কৰিব লাগিব, ক্লিক কৰিব লাগিব। যেতিয়া আপুনি এই চিনটোত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত দুটা অপশ্যন দেখা পাব। আপোনালোকৰ সন্মুখত দুটা অপশ্যন দেখা পাব, এটা হৈছে ষ্টুডেণ্ট, আনটো হৈছে ষ্টাফ। সেই ঘৰটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ দুটা অপশ্যন দেখা পাব। আপোনালোকে এটা হৈছে ষ্টুডেণ্ট আৰু আনটো হৈছে ষ্টাফ। এতিয়া আপুনি তাত থকা ষ্টাফ অপশ্যনটোত ক্লিক কৰক। যদি আপুনি নিজে ছুটি ল'ব বিচাৰে, তেতিয়াহ'লে ষ্টাফ অপশ্যনটোত ক্লিক কৰক। ছাত্ৰ ছাত্ৰীয়ে ছুটি ল'ব বিচাৰিলে তাৰ ষ্টুডেণ্ট অপশ্যনটোত ক্লিক কৰিব। যেতিয়া আপুনি ষ্টাফ অপশ্যনটোত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই পেজটো খোল খাব। খোল খোৱাৰ পিছত ইয়াতে চাওক ষ্টুডেণ্ট বুলি আছে, এইটো ষ্টাফ হৈ গ'ল। তলত ক্লাছ ডিপাৰ্টমেণ্ট আছে। ইয়াতে আপোনাৰ এতিয়া কি আহিব, ইয়াতে আপোনাৰ নিজৰ নামটো আহিব। নামটো আপুনি ছিলেক্ট কৰিব লাগিব। অট'মেটিকেলি আপোনাৰ ইয়াতে যিমানজন শিক্ষক শিক্ষয়িত্ৰী আছে, সেই শিক্ষক শিক্ষয়িত্ৰীবিলাকৰ নাম ইয়াতে আহি যাব। তাৰপিছত লিভ ফ্ৰম ডেট, কোন তাৰিখৰ পৰা আপুনি ছুটি ল'ব, সেইখিনি আপুনি ইয়াতে দিলে। এদিনৰ বাবে লয়, দুদিনৰ বাবে লয়, চিএল হাইষ্ট 3 দিন পায়। এইখিনি লৈ কেনেকুৱা ধৰণৰ ছুটি ল'ব, এতিয়া আপুনি সেইটো বাছনি কৰিব লাগিব। অৰ্থাৎ আপুনি যে ছুটি ল'ব বিচাৰিছে, মেডিকেল ল'ব, চিএল ল'ব নে কি ল'ব, সেইটো আপুনি বাছনি কৰিব লাগিব। এতিয়া ইয়াৰে চাওক, এই যে মই কাৰ চিন দি দেখুৱাই দিছোঁ, ইয়াতে আপুনি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে ইয়াতে 3টা অপশ্যন আহিব। এটা আহিব চিএল, এটা আহিব ML মেডিকেল লিভ, এটা আহিব OL অৰ্থাৎ আদাৰ অফিচ ডিউটি, OD টো অফিচ ডিউটি হ'ব। গতিকে এনেকুৱা ধৰণৰ আপুনি
যিটোতে লয় সেই তিনিটা আপুনি ইয়াতে বাছনি কৰিব পাৰিব অৰ্থাৎ আপুনি আপোনাৰ এপ্লিকেশ্যনৰ জৰিয়তে অনলাইন যদি ছুটি ল'ব বিচাৰে মাত্ৰ তিনিটা ছুটিয়ে ল'ব পাৰিব CL2 ল'ব পাৰিব মেডিকেল লিভ ল'ব পাৰিব আৰু OD অফিচ ডিউটি অৰ্থাৎ তেনেকুৱা ধৰণে ল'ব পাৰিব কিন্তু ইয়াতে আমি জানো আমাৰ মেডিকেল লিভ বুলি ক'লে সচৰাচৰ আমাৰ আৰ্ট লিভতে আজিকালি দিয়ে গতিকে এইটো পৰৱৰ্তী পৰ্যায়ত ভালদৰে আপোনালোকৰ জানি ল'ব বা আমি জানিবৰ কাৰণে চেষ্টা কৰিম এতিয়া ধৰা হ'ল মই CL ল'ম CL লোৱাৰ লগে লগে মই এটা CLত এপ্লাই তিনিটা অপশ্যনৰ ভিতৰত CL2ত মই কি কৰিলোঁ ক্লিক কৰিলোঁ যেতিয়া মই CL ক্লিক কৰিম ক্লিক কৰাৰ পিছত আমি কি কৰিব লাগিব চাওক এতিয়া আমি কি কৰিব লাগিব চাওক এইখিনি ফিল আপ কৰা হোৱাৰ পিছত তলত চাওক ইয়াতে এপ্লাই লিভ বুলি অপশ্যনটো আছে আমি এতিয়া কি কৰিব লাগিব এপ্লাই লিভত ক্লিক কৰিব লাগিব আৰু যেতিয়া আপুনি এপ্লাই লিভত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ এই যিটো যাৰ বাবে আপুনি এপ্লিকেশ্যন কৰিছিল এপ্লিকেশ্যনখন অফিচত ছাবমিট হ'ব এতিয়া যোৱা হ'ল অফিচত আপোনাৰ ছাবমিট হ'ল কিন্তু সেইখন এপ্ৰুভ হ'ল নে নাই সেইটো আপুনি কেনেকুৱা ধৰণে চাব অৰ্থাৎ এপ্লাই কৰাৰ পিছত সেইটো আপোনাৰ এপ্লাই কৰা এই যিখন এপ্লিকেশ্যনখন এপ্ৰুভ হ'ল নে নাই সেইটো চোৱাৰ এটা ছিষ্টেম আছে সেইটো চাবৰ বাবে পুনৰ আপুনি এই অপশ্যনটোত ওলাই ল'ব লাগিব অৰ্থাৎ লিভত ক্লিক বেক কৰি লিভত ক্লিক কৰিব লাগিব লিভত ক্লিক কৰাৰ পিছত এই অপশ্যনটো ওলাব মানে এই পেজটো ওলাব আৰু এই পেজটো ওলোৱাৰ পিছত আপুনি এই যে কাৰ্চিনডাল আছে কাৰ্চিনডালত ক্লিক কৰিব লাগিব যেতিয়া আপুনি কাৰ্চিনডালত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াত আপোনাৰ দুটা অপশ্যন আহিব এটা হৈছে ষ্টুডেণ্ট আনটো হৈছে ষ্টাফ আপুনি কি কৰিব লাগিব ষ্টাফ অপশ্যনটোত ক্লিক কৰিব লাগিব আৰু ষ্টাফ অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ কি হ'ব নামটো তাতে দেখা পাব আৰু আপোনাৰ এপ্লিকেশ্যনখন এপ্ৰুভ হৈছে নে নাই সেইটো আপুনি গম পাব এতিয়া চাওক মই এপ্লাই কৰিছিলোঁ এপ্লাই কৰাৰ পিছত ষ্টাফ চিলেক্ট কৰিলোঁ কৰাৰ পিছত ইয়াতে চাওক লিভ টাইপ মই অকণমান ডাঙৰ কৰি দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ এইটো ইয়াতে চাওক লিভ টাইপ CL কেজুৱেল লিভ ফ্ৰম ডেট 3/10/2023 অৰ্থাৎ আজি তাৰিখৰ কাৰণে লৈছোঁ টু ডেট 3/10/2023 অৰ্থাৎ 3 তাৰিখৰ পৰা 3 তাৰিখৰ ভিতৰত লৈছোঁ আপুনি যদি দুদিনৰ কাৰণে লয় এইটো তাৰিখটো বেলেগ হ'ব তাৰপিছত ষ্টেটাছ এপ্ৰুভ আৰু নাম্বাৰ অফ ডেজ 1 ডেজ অৰ্থাৎ ইয়াতে আপুনি কেইদিনৰ কাৰণে ল'লে সেইটো আহি যাব আৰু এপ্ৰুভ হৈছে নে নাই সেইটো গম পাব গতিকে শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল এনেকুৱা ধৰণে শিক্ষা সেতু পৰ্টেলৰ জৰিয়তে আমি লিভ ল'ব লাগিব বা লিভ ল'ব পাৰিম ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব লগতে আমাৰ হোৱাটছআপ চেনেল এই শিক্ষক ৰিলেটেড হোৱাটছআপ চেনেল এতিয়া আমি ইতিমধ্যে খুলিছোঁ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাত গৈ আপোনালোকে জইন হৈ ল'ব ধন্যবাদ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আমাৰ ফেচবুক পেজ নলিনী কান্ত ডেকা এই নলিনী কান্ত ডেকা ফেচবুক পেজত আমি ইউটিউবত আপলোড কৰা সকলোবিলাক ভিডিঅ' বা আন কিছু খবৰ শিক্ষাৰ লগত জড়িত খবৰ যিবিলাক নেকি শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীৰ কাৰণে উপযোগী তাত আমি আপলোড কৰোঁ গতিকে আপুনি যদি আমাৰ ফেচবুক পেজ নলিনী কান্ত ডেকা এতিয়ালৈকে ফ'ল' কৰা নাই অনুগ্ৰহ কৰি পেজটো ফ'ল' কৰিব ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব